সেনাৰ বাবে বুলেট প্ৰুফ নথকা ট্ৰাক, প্ৰধানমন্ত্ৰীৰ বাবে 8,400 কোটি টকীয়া বিলাসী বিমান, এয়া অন্যায়। পুনৰ সেনাবাহিনীৰ প্ৰসংগৰে মোদী চৰকাৰক আক্ৰমণ ৰাহুল গান্ধীৰ, চীনৰ সৈতে সীমা বিবাদ আৰু দেশৰ সেনা জোৱানৰ নিৰাপত্তাক লৈ শেহতীয়াকৈ মোদী চৰকাৰৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে ৰাহুল গান্ধী। শনিবাৰে টুইটাৰৰ জৰিয়তে জোৱানৰ মাজৰ বাৰ্তালাপৰ এক ভিডিঅ' শ্বেয়াৰ কৰিছে কংগ্ৰেছ নেতাজনে। সেনাৰ এখন ট্ৰাকত বহি গৈ থকা অৱস্থাত জোৱানৰ বাৰ্তালাপৰ ভিডিঅ'টোত এজন জোৱানে কৈছে, বুলেট প্ৰুফ নথকা বাহনত পঠিয়াই আমাৰ জীৱনৰ সৈতে খেলা কৰা হৈছে। ৰাহুল গান্ধীয়ে টুইট কৰা ভিডিঅ'টোত জোৱানৰ বাৰ্তালাপ, আমাক শ্বহীদ হবলৈ এৰি দিয়া হৈছে। বহুত বেকাৰ ব্যৱস্থা হয়, পুৰা গাড়ী কবাড়া দি ৰখা হয়। আপুনি বুলেট প্ৰুফ মে যাতা হয় ওচি ইন্সপেক্টৰ আৰু কম্পানী কো টিম কো বল দেতা নন বিপি মে যাও। ব্যৱস্থা কৰা না, ইয়া আপ ড্যুটি কো সুচারু রূপ সে চালানা আপকা জিম্মেদারি হ্যায়, তো আপকা এডম ভি করানা আপকা হি জিম্মেদারি হ্যায়, না কি হামারা জিম্মেদারি হ্যায় কি হম গাড়ি কহাঁ সে লায়েঙ্গে। গভর্নমেন্ট আগর ডিউটি করা রই হমকো তো হমকো গাড়ি ব্যবস্থা দেগি। আপ এসে হম লোক কে জিন্দগি কে সাথ জবরদস্তি খেল রহে হো। দুদিন পূৰ্বেও প্ৰধানমন্ত্ৰীৰ 8,400 কোটি টকীয়া বিমানৰ প্ৰসংগ উত্থাপন কৰি এই ধৰণেৰে দেশৰ নিৰাপত্তা আৰু সীমান্তত নিয়োজিত সেনাৰ সুবিধাৰ প্ৰসংগ উত্থাপন কৰিছিল ৰাহুল গান্ধীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, 2365।